নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ আমলাৰ তেল ঘৰুৱা পদ্ধতিৰে। কেনেকৈনো দোকানৰ দৰে বনাই আহকচোন এবাৰ চাওঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আজি বনাব ওলাইছোঁ আমলা তেল। আমলা তেল বনাবলৈ প্ৰথমে লৈছোঁ আমলা লৈছোঁ 150 গ্ৰাম মান, কম পৰিমাণে বনাম। মিঠাতেল লৈছোঁ, সৰিয়হৰ তেল, নাৰিকল তেল লৈছোঁ অলপ, 50 গ্ৰাম লৈছোঁ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আমলাকেইটা কাটি ল'ম। ধুই লৈছিলোঁ, ধুই লৈ প্লেট এখনত ৰাখি দিছিলোঁ শুকাবলৈ। অলপ শুকোৱাৰ পিছত সৰু সৰুকৈ কাটি লোৱা হ'ব। এনেকৈ মিহিকৈ কাটি ল'ম। মেচিনত গুড়ি কৰিম যেতিয়া মিহিকৈ কাটিব লাগে। ডাঙৰ আমলা ল'লে বেছি ভাল হয়, সৰু আমলাও ল'ব পাৰে। মই ডাঙৰ আমলা লোৱা হৈছিলে। গোটেইখিনি কাটি লোৱা হ'ল। কাটি লৈ এতিয়া মিক্সাৰ মেচিনত দি দিম। ভালদৰে গুড়ি কৰি ল'ম। প্ৰথমে একো নিদিয়াকৈ গুড়ি কৰিছোঁ প্ৰথমে। ছেকেণ্ডত এতিয়া মিঠাতেল দি ধুনীয়াকৈ গুড়ি কৰিম। 50 গ্ৰাম মান মিঠাতেল লৈছিলোঁ। মিঠাতেলখিনি দি দিয়া হ'ল। দি আকৌ গুড়ি কৰি মেচিনটো চলাই চাইছোঁ, পূৰা গুড়ি হোৱা নাই। এতিয়া আকৌ নাৰিকল তেল দি দিয়া হ'ব 50 গ্ৰাম। পানী দিব নালাগে, এনেকৈ গুড়ি কৰিব লাগে। মিঠাতেল আৰু নাৰিকল তেল দি গুড়ি কৰিব লাগে। কম পৰিমাণে বনাম আমলা তেল, কম পৰিমাণে দিছোঁ। এতিয়া ভালদৰে চামুচেৰে লৰাই দিছোঁ, আকৌ দিছোঁ, ধুনীয়াকৈ গুড়ি হৈ যাব 3-4 বাৰমান দিয়াৰ পিছত। এতিয়া চাইছোঁ ভালদৰে গুড়ি কৰি লোৱা হ'ল। এতিয়া গেছটো অন কৰি কেৰাহীটো গৰম হোৱাৰ পিছত আমলাৰ বেটাৰখিনি দি দিয়া হ'ল। 100 গ্ৰাম লৈছিলোঁ আমলা, কম পৰিমাণে বনাম। কেৰাহীটো লোহাৰ কেৰাহী ল'ব লাগে, তেতিয়া ভাল হয়। এতিয়া ভাজি থাকিম। লোহাৰ বা আইৰণৰ কেৰাহী ল'ব লাগে। এনেকৈ লাহে লাহেকৈ লৰাই থাকিম। লৰাই ভাজি লোৱা হ'ব 15 মিনিটমান। মিডিয়াম পাৱাৰ, গেছৰ পাৱাৰটো মিডিয়াম কৰি ভাজিব লাগে। এতিয়া ঢাকি দিয়া হৈছে 2 মিনিটৰ কাৰণে, অলপ সময় ভাজি লোৱাৰ কাৰণে। 2 মিনিটৰ পিছত উলিয়াই দিছোঁ। এতিয়া লৰাই ভাজি লোৱা হ'ব। 10-15 মিনিট লাগে ৰেডি হ'বলৈ বেটাৰখিনি। ভাজি তেল ওলাই যাব যেতিয়ালৈকে, তেতিয়া সম্পূৰ্ণ তেল ওলালে ওপৰত বেটাৰখিনি ৰেডি হ'ব। লাহে লাহেকৈ লৰাই থাকিলেই হ'ল। এনেকৈ চুলিৰ কাৰণে বহুত ভাল। চুলি সৰা বন্ধ হয়, লগতে পকা চুলি পকাও বন্ধ হয় ঘৰুৱা পদ্ধতিত বনাই লগালে মানে। এতিয়া তেল ওলাই গৈছে, আৰু অলপ সময় ভাজি লোৱাৰ পিছত বন্ধ কৰি দিয়া হ'ব গেছটো। এনেকৈ বনাই চাব আপোনালোকে, বহুত ধুনীয়া হয় ঘৰুৱা পদ্ধতিত। এতিয়া বেটাৰখিনি ৰেডি হ'ব হৈছে। এনেকৈ লৰাই আছোঁ লাহে লাহেকৈ। এতিয়া ভাজা হৈছে, আৰু অলপ সময় ভাজাৰ পিছত গেছটো বন্ধ কৰি দিম। আৰু এনেকৈ এতিয়া তেল এৰি দিছে ধুনীয়াকৈ। গেছটো বন্ধ কৰি দিলোঁ। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম 15-20 মিনিটমান। তাৰপিছত উলিয়াই লোৱা হ'ব বাতি এটাত। এতিয়া ঠাণ্ডা হ'ব ৰাখি দিলোঁ। ঠাণ্ডা হওঁতে এতিয়া আইৰণৰ বা লোহাৰ কেৰাহী ল'ব লাগে, তেতিয়া কালাৰটো উঠে। আইৰণৰ বা লোহাৰ কেৰাহী হ'লে কালাৰ উঠিলে ধুনীয়া হয় বেটাৰখিনি। এনেকুৱা হ'ব লাগে বেটাৰখিনি। এতিয়া কাপোৰখনত দি চেপি দিছোঁ হাতেৰে। অলপ গৰম থাকিব লাগে, তেতিয়া অইলখিনি ওলাই যাব। ঠাণ্ডা হ'লে
গোট বান্ধিব। নাৰিকল তেল দিয়া আছে। অলপ গৰম থাকোঁতে চেপিব লাগে এনেকৈ হাতৰে চেপিলেও হ'ল। এনেকৈ দবাই দবাই লাহে লাহেকৈ চেপি ল'ব লাগে। এনেকৈ গোটেইখিনি চেপি লৈছোঁ ধুনীয়াকৈ। বহুত ভাল হয় ঘৰুৱা পদ্ধতিত এনেকৈ বনাই লগালে। চুলিৰ কাৰণে বহুত ভাল, ষ্ট্ৰং হয়। এতিয়া ৰাখি দিলোঁ বটল এটাৰ ওপৰত দি গোটেইখিনি তেল ওলাই ল'ম আৰু 1 ঘণ্টাৰ কাৰণে থৈ দিছিলোঁ। তেলখিনি গোটেইখিনি ওলাই গ'ল। এতিয়া চাইছোঁ 100 গ্ৰামমান ওলাইছে তেল, 100-150 গ্ৰামমান। এতিয়া বটল এটাত ৰাখি দিম। এতিয়া লগাই থকা হ'ব এনেকৈ ওচৰটো। আপোনালোকে এনেকৈ বনাই চাব, বহুত ধুনীয়া হয় ঘৰুৱা পদ্ধতিত বনালে। বন্ধুসকল, আমলা তেল বনাইছিলোঁ ঘৰুৱা পদ্ধতিত দোকানৰ দৰে। চুলি সৰা আৰু পকা কমিব। আপোনালোকে এনেকৈ বনাই চাব। এতিয়া দেখাওঁ, বহুত ধুনীয়া হৈছে। কেমিকেল নিদিয়াকৈ বনোৱা হৈছে। অলপ লগাই চাওঁ। অলপ এনেকৈ বনাই চাব। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব। নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই। নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে।